অ' গীতা, তুমি মোৰ ঘৰলৈ অহাটো বৰ সুখৰ কথা। মোক প্ৰকৃততে তোমাৰ সহায় লাগে ইণ্টাৰনেটৰ বিষয়ে কিছুমান নজনা কথা জানিবৰ বাবে। নিশ্চয় খুৰাদেউ, মই আপোনাক সহায় আৰু গাইড কৰিবলৈ প্ৰস্তুত। তুমি চোৱা গীতা, মই সাধাৰণতে ৰেলে ভ্ৰমণ কৰা সময়ত যথেষ্ট কষ্ট পাওঁ। মই শস্যৰ দাম জানিবৰ বাবে সাধাৰণতে চহৰবোৰত গৈ থাকিবলগীয়া হয়। সেইবাবে মই চহৰৰ ৰেল ষ্টেচনলৈ বহু দূৰ যাবলগীয়া হয় আৰু টিকেট কাটিবৰ বাবে দীঘলীয়া শাৰীত ৰ'বলগীয়া হয়। তাৰোপৰি আকৌ চৰকাৰী অফিচতো ঘণ্টাৰ পাছত ঘণ্টা ৰ'বলগীয়া হয় কেৱল শস্যৰ দাম জানিবলৈ। অহ খুৰাদেউ, আপোনাৰ এইটোৱে সমস্যা। এইটো ইমান টান সমস্যা নহয়। আপুনি ইণ্টাৰনেট ব্যৱহাৰ কৰি ৰেলৰ টিকটো কাটিব পাৰে, ইফালে একে সময়তে শস্যৰ দামো জানিব পাৰে। আৰে, সেইটো সম্ভৱ নে? দয়া কৰি মোক দেখুওৱা সেইটো কেনেদৰে কৰে। ঠিক আছে, মই বাৰু আপোনাক শস্যৰ দাম কেনেদৰে চাই আৰু ৰেলৰ টিকট কিদৰে বুক কৰে দেখুৱাই দিম। হয় খুৰাদেউ, এইখনেই এনে ঠাই য'ত ইণ্টাৰনেটে খেতিয়কক যথেষ্ট সহায় কৰি আহিছে। প্ৰথমে আপোনাক কেনেদৰে ভাৰতৰ কৃষি মন্ত্ৰালয়ে ইণ্টাৰনেটৰ যোগেদি খেতিয়কৰ ওচৰ চাপিছে তাকে কওঁ। আপুনি জানেই, ভাৰতবৰ্ষৰ প্ৰায় 70% মানুহেই গ্ৰামীণ অঞ্চলত বসবাস কৰে আৰু প্ৰায়বোৰেই খেতিৰ ওপৰত নিৰ্ভৰশীল। গতিকে কৃষিক্ষেত্ৰৰ গুৰুত্ব বঢ়াৰ লগে লগে কৃষি বিভাগে, কৃষি মন্ত্ৰালয় আৰু ভাৰত চৰকাৰে কৃষি পৰিসংখ্যা নিয়মিতভাৱে ৰাখে আৰু সকলোৰে কাৰণে মুকলি কৰি ৰাখে। www.agmark.nic.in পৰ্টেলৰ যোগেদি কৃষকে বৃহৎ পৰিমাণৰ উৎপাদনৰ বাবে ৰাষ্ট্ৰীয় স্তৰত বজাৰত তথ্য লাভ কৰিব। এই সাধাৰণ ইণ্টাৰনেট যোগাযোগৰ দ্বাৰাই তেওঁলোকে উৎপাদন আৰু কিনা বেচাৰ দৈনিক বজাৰ দৰ জানিব পাৰিব। এই তথ্যখিনি বিভিন্ন আঞ্চলিক ভাষা যেনে হিন্দী, ইংৰাজী, পাঞ্জাবী, তেলেগু, তামিল আৰু অন্যান্য ভাৰতীয় ভাষাতো উপলব্ধ হ'ব। গীতা, এইটো সঁচাই বৰ ভাল হৈছে যে মই ইণ্টাৰনেট ব্যৱহাৰ কৰি এতিয়া ঘৰতে বহি শস্যৰ দাম চাব পাৰিছো। নিশ্চয়, এনেদৰে আগবাঢ়িব। প্ৰথমে এগ মাৰ্কেট ৱেব পেজলৈ গৈ www.agmarket.nic.in-লৈ যোৱা। যদি আপুনি উত্তৰ প্ৰদেশত ধানৰ দাম জানিব বিচাৰিছে, তেতিয়া ডেট ৱাইজ প্ৰাইচ ফৰ স্পেচিফাইড কমডিটি লিংকত ক্লিক কৰক আৰু তাৰ ভিতৰত মাৰ্কেট বুলেটিনলৈ যাওক। যেতিয়া লিংকত ক্লিক কৰিব, তেতিয়া এটা নতুন পেজ খোল খাব। এই পেজত বছৰ আৰু মাহ বাছি লওক যিটোৰ শস্যৰ দাম আপুনি জানিব বিচাৰে। তাৰ পাছত আপুনি ৰাজ্যৰ নাম বাছিব পৰা অপশ্যন পাব। তালিকাৰ পৰা আপুনি তথ্য বিচৰা ৰাজ্যখনৰ নাম বাছিব পাৰে। ইয়াত আমি উত্তৰ প্ৰদেশ বাছি লৈছো। ৰাজ্যৰ নাম বাছি লোৱাৰ লগে লগে আন এটা বাকচ খোল খাব য'ত আপুনি দ্ৰব্য বাছনি কৰিব লাগিব। দ্ৰব্যৰ তালিকাৰ পৰা ধান বাছি ক্লিক কৰক। এবাৰ দ্ৰব্য হিচাপে ধান বাছি লোৱাৰ পাছত ছাবমিট বুটামত ক্লিক কৰা। এতিয়া আপুনি ধানৰ দাম সম্বন্ধীয় ৰিপৰ্ট এখন দেখা পাব। উত্তৰ প্ৰদেশৰ বিভিন্ন বজাৰৰ সঁচাই মোৰ কামত অহাকৈ মই ইণ্টাৰনেট কিদৰে ব্যৱহাৰ কৰিম দেখুৱাচোন। নিশ্চয় খুৰাদেউ, কেনেকৈ কৰে আপোনাক দেখুৱাওঁ। আপুনি যদি সকলো দ্ৰব্যৰ বজাৰৰ দৰ জানিব বিচাৰিছে, তেন্তে বুলেটিন অংশত মাৰ্কেট ৱাইজ কমডিটি ৱাইজ ডেইলি ৰিপৰ্টত ক্লিক কৰক। লিংকটোত ক্লিক কৰাৰ পাছত আপোনাক দেখুওৱাৰ দৰে এটা পেজলৈ নিয়া হ'ব। কেলেণ্ডাৰৰ পৰা তাৰিখ বাছি লওক। তাৰিখ বাছি লোৱা পাছতে ৰাজ্যৰ নামৰ এখন তালিকা তলত দেখুৱাব। সেই তালিকাৰ পৰা আপোনাৰ প্ৰয়োজনীয় ৰাজ্যখন বাছি লওক। যেনে ধৰক উত্তৰ প্ৰদেশ বাছি লোৱা হ'লে তেন্তে এতিয়া ছাবমিট বুটামত ক্লিক কৰিব লাগিব। বজাৰৰ তালিকা এখন স্ক্ৰীণত ওলাব। আপুনি জানিব বিচৰা দামৰ বাকচটো সন্ধান কৰক আৰু বাছি লৈ তালিকাৰ তলত থকা ছাবমিট বুটামত ক্লিক কৰক। আপুনি যদি এখনতকৈ অধিক ৰাজ্যৰ নাম বাছিব বিচাৰিছে, কণ্ট্ৰল কী প্ৰেছ কৰি ৰাজ্যৰ নাম ক্লিক কৰক। তেতিয়া ৱেবছাইটটোৱে এখন বিস্তৃত ৰিপৰ্ট দেখুৱাব আপুনি বিচৰা বজাৰ সম্বন্ধে। পঞ্জাৱ ৰাজ্যৰ মাকৈ বজাৰ মূল্য জানিবলৈ হয়, মই চেষ্টা কৰো দিয়া। প্ৰথম স্তৰ খোলক www.agmarket.nic.in। দ্বিতীয় স্তৰ ৱেবছাইটত
ডেট ওয়াইজ প্রাইস পার স্পেসিফাইড কমোডিটি ক্লিক করক। তৃতীয় স্তৰ বছৰ মাহ ৰাজ্য বাছি লওক। চতুৰ্থ স্তৰ কমোডিটি হিচাপে মেজ বাছি লওক। পঞ্চম স্তৰ ছাবমিট ক্লিক কৰক আৰু ই ফলাফল দেখুৱাব। আজিকালি বতৰ, বৰ্তমানৰ স্থিতি আৰু আগৰ তথ্য দিব পৰা বহুতো ৱেবছাইট পোৱা যায়। ইয়াৰ ভিতৰত www.weatheronline.in আৰু www.weatherforecastmap.com। ভাৰতবৰ্ষত ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই ভাৰত চৰকাৰৰ ভূবিজ্ঞান মন্ত্ৰালয়ৰ অধীনত জলবায়ু নিৰীক্ষণ আৰু বতৰৰ আগজাননী দিবৰ বাবে বদ্ধপৰিকৰ। সকলোবোৰ তথ্য তেওঁলোকৰ ৱেবছাইট www.imd.gov.in উপলব্ধ। সঁচাইনে মই কেনেদৰে বতৰ সম্বন্ধে তথ্য জানিব পাৰো এই ছাইটৰ পৰা? সহজ, এই প্ৰণালীকেইটা মানি চলিলেই হ'ল। প্ৰথমে ৱেবছাইটৰ নাম এড্ৰেছ বাৰত লিখা। স্ক্ৰীণখন আহিব। আপুনি যদি হিন্দী ভাষালৈ যাব বিচাৰে, সোঁফালে থকা হিন্দীত ক্লিক কৰক। ইয়াৰ বিভিন্ন তথ্য যিবোৰ আপুনি বিচাৰে দেখা পাব পেজখনৰ ওপৰৰ বাওঁফালে। বতৰৰ সম্বন্ধে জানিবলৈ ইণ্ডিয়া ৱেডাৰ লিংকত ক্লিক কৰক। আপোনাৰ এই ৱেবছাইটলৈ লৈ যোৱা হ'ব www.indiaweather.gov.in। এতিয়া ডিপাৰ্টমেণ্টেল ৱেবছাইটলৈ যাওক। আপুনি বিচৰা চহৰখন বাছি লওক। উদাহৰণৰ বাবে আমি আহমেদাবাদ ৰাজ্য নিৰ্বাচন কৰিম। আপোনাক ৱেবছাইটলৈ লৈ যোৱা হ'ব। বিভিন্ন সেৱা যেনে মৌচুমী, আঞ্চলিক বতৰৰ আগজাননী, বন্দৰ আৰু মাছমৰীয়ালৈ সকিয়নি, সাপ্তাহিক বতৰৰ ৰিপৰ্ট ইত্যাদি পেজখনৰ বাওঁহাতে দেখুওৱা হয়। যাৱতীয় লিংকসমূহত ক্লিক কৰক আৰু জানিবলৈ। ৰাজ্যৰ বতৰ সম্বন্ধে জানিবলৈ ক্লিক কৰক ষ্টেট ফৰকাষ্ট আৰু সাপ্তাহিক বতৰৰ ৰিপৰ্টখন ডাউনলোড। এতিয়া আপুনি নিজেই চেন্নাইৰ বতৰৰ আগজাননী এই ৱেবছাইটৰ যোগেদি লওক। হয়, মই চেষ্টা কৰো দিয়া। প্ৰথম স্তৰ খোলক www.imd.gov.in। দ্বিতীয় স্তৰ ইণ্ডিয়া ৱেডাৰত ক্লিক কৰক। তৃতীয় স্তৰ ডিপাৰ্টমেণ্টেল ৱেবছাইট ক্লিক কৰক আৰু চেন্নাই বাছি লওক। চতুৰ্থ স্তৰ ফৰকাষ্ট ক্লিক কৰক আৰু প্ৰয়োজনীয় অপশ্যন বাছি লওক। এইদৰে হোম পেজত দিয়া লিংকত ক্লিক কৰি আপুনি আৰু তথ্য লাভ কৰিব পাৰে। আপুনি জানেনে সাগৰ আৰু মাছ মৰা অঞ্চলবোৰৰ তথ্য আপুনি ইণ্টাৰনেটত বিচাৰিব পাৰে? সঁচাইনে কেনেকৈ? সাগৰীয় তথ্য সেৱা প্ৰদান কৰা ভাৰতৰ ৰাষ্ট্ৰীয় কেন্দ্ৰৰ ৱেবছাইটলৈ যাওক। ই এটা স্বায়ত্তশাসিত বিভাগ ভূবিজ্ঞান মন্ত্ৰালয়ৰ অধীনৰ। www.incois.gov.in তথ্য সংগ্ৰহ কৰাৰ প্ৰণালীসমূহ। প্ৰথমে এড্ৰেছ বাৰত টাইপ কৰক www.incois.gov.in। এই স্ক্ৰীণখন ওলাব। সম্ভাব্য মাছমৰীয়া অঞ্চলৰ তথ্য বিচাৰিবলৈ এডভাইচৰী ছাৰ্ভিচৰ ভিতৰলৈ পটেনচিয়েল ফিচিং জ'নলৈ যাওক। সাগৰীয় অঞ্চলৰ আগজাননী জানিবলৈ এডভাইচৰী ছাৰ্ভিচৰ ভিতৰৰ অ'চেন ষ্টেট ফৰকাষ্টলৈ যাওক। চি ষ্টেট ফৰকাষ্ট ফৰ আহা ৰোহন, কি সকামত আহিলা? বাইদেউ, আপোনাক বিচাৰি পাই মই অত্যন্ত সুখী। মই আপোনাৰ পৰা অলপ সহায় বিচাৰি আহিছো। বাইদেউ, মই শিক্ষা সম্বন্ধীয় তথ্য ইণ্টাৰনেটৰ যোগেদি পাব পাৰোনে? নিশ্চয় ৰোহন, ছাইটটোলৈ যোৱা আৰু প্ৰণালীসমূহ চোৱা। প্ৰথমে www.shiksha.com-ৰ ৱেবছাইটলৈ যোৱা। পেজৰ ওপৰত বিভিন্ন টেব দিয়া থাকিব, সেইবোৰ পঢ়ক যাৱতীয় তথ্য জানিবলৈ। হোম টেবৰ চাৰ্চবোৰ দিয়া থাকিব। আপুনি তথ্য বিচৰা পাঠ্যক্ৰম আৰু শিক্ষানুষ্ঠানৰ নাম দিয়ক। অন্যান্য অপশ্যন যেনে ষ্টাডি ইন ইণ্ডিয়া বা ষ্টাডি এব্ৰড ইত্যাদিত গৈ ভাৰতত বা বিদেশৰ বিভিন্ন পাঠ্যক্ৰম সম্বন্ধে তথ্য জানিব পাৰে। MBA টেবত MBA পাঠ্যক্ৰম আৰু শিক্ষানুষ্ঠান সম্বন্ধীয় আৰু শিক্ষানুষ্ঠানৰ তালিকা আৰু বিশেষ পৰীক্ষাৰ বিভিন্ন তথ্য দিয়া থাকিব।
আফটাৰ টুৱেলভ টেবত দ্বিতীয় বাৰ্ষিকৰ পাছত কৰিব পৰা বিভিন্ন পাঠ্যক্ৰম সম্বন্ধীয় তথ্য থাকে। লিংকত ক্লিক কৰক এই পাঠ্যক্ৰম সম্বন্ধে অধিক জানিবলৈ। কেৰিয়াৰ চেণ্ট্ৰেল টেবে বিভিন্ন বিষয় আৰু পাঠ্যক্ৰম সম্বন্ধীয় তথ্য প্ৰদান কৰে। আপুনি তাৰোপৰি বিভিন্ন ক্ষেত্ৰৰ মুধাপতা শিক্ষানুষ্ঠানসমূহো বিচাৰিব পাৰে। ধৰক MBA, BE, BTEC আৰু LLBৰ বাবে টপ ইনষ্টিটিউটছ টেবত। হোম পেজৰ তলত বিভিন্ন লিংক যেনে এতিয়া শিক্ষাৰ ৱেবছাইটৰ যোগেদি বাংগালোৰত স্থাপিত পাঠ্যক্ৰম বিচাৰি দেখুৱাই দিয়া। নিশ্চয় মই চেষ্টা কৰোঁ। প্ৰথম স্তৰ www.shiksha.com খোলক। দ্বিতীয় স্তৰ ক্লিক কৰক, ড্ৰপ ডাউন মেনুৰ পৰা অল কোৰ্চেছ বাছি লওক, ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিং আৰু ক্লিক কৰক আৰ্কিটেকচাৰ। তৃতীয় স্তৰ চহৰৰ তালিকাৰ পৰা বাংগালোৰ বাছি লওক আৰু প্ৰচিড বুটামত ক্লিক কৰক। আপুনি চাকৰি বিচৰা আৰু কেৰিয়াৰ সম্বন্ধীয় তথ্য জনাৰ আজিকালি বহুতো ৱেবছাইট আছে। উদাহৰণ হিচাপে www.employmentnews.com, www.naukri.com আৰু www.timesjob.com। তাৰোপৰি কিছুমান গ্ৰামীণ জীৱিকা সম্বন্ধীয় ৱেবছাইটো আছে যেনে www.ruralnaukri.com। আপোনাৰ ৱেব ব্ৰাউজাৰৰ এড্ৰেছ বাৰত টাইপ কৰক www.employmentnews.com। হোম পেজৰ বিভিন্ন অংশত তথ্য আৰু প্ৰয়োজনীয় লিংক দেখুৱাব। আপুনি জানিব বিচৰা প্ৰয়োজনীয় লিংকত ক্লিক কৰক। হোম পেজৰ ওপৰৰ সোঁকোণত এটা চাৰ্ট ষ্টেপ দিয়া থাকে য'ত আপুনি জানিব বিচৰা কোনো এটা বিষয় লিখিব আৰু বিচাৰিব পাৰে। বিভিন্ন মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ৰ পৰীক্ষাৰ ফলাফল আৰু নামভৰ্তিৰ তালিকা চাবলৈ এডমিশ্যন এণ্ড ৰিজাল্টৰ টেবটো চাওক। কেৰিয়াৰ সম্বন্ধীয় তথ্য জানিবলৈ কেৰিয়াৰ লিংকছৰ টেব চাওক য'ত শৈক্ষিকতা, উড়ন, বেংকিং, অসামৰিক সেৱা, প্ৰতিৰক্ষা আৰু অভিযান্ত্ৰিক সম্বন্ধীয় তথ্য পাব। এমপ্লয়মেণ্ট নিউজ ৰোজগাৰ সমাচাৰ পাবৰ বাবে হোম পেজৰ ওপৰৰ সোঁকোণত থকা ছাবস্ক্ৰিপশ্যন লিংকত যাওক আৰু তালিকাত দেখুওৱাৰ দৰে প্ৰয়োজনীয় প্ৰণালী চাওক। আপুনি ই সংস্কৰণো লাভ কৰিব পাৰে এমপ্লয়মেণ্ট নিউজত। ৰোজগাৰ সমাচাৰ তাৰ বাবে ই ভেৰিয়েশ্যন টেব চাওক আৰু লগ ইন কৰক ইউজাৰ নেম আৰু পাছৱৰ্ড দি। এতিয়া এমপ্লয়মেণ্ট নিউজৰ ৱেবছাইটত ব্যৱহাৰ কৰি নতুন চাকৰি বিচাৰক। নিশ্চয় মই এইটো নিজেই কৰিব পাৰিম। প্ৰথম স্তৰ খোলক www.eemploymentnews.gov.in। দ্বিতীয় স্তৰ নতুনকৈ ওলোৱা চৰকাৰী চাকৰিৰ তথ্য গোটাওক হোম পেজ তল ওপৰ কৰি। সেইদৰে তুমি অন্যান্য যেনে naukri.com ছাইটৰ যোগেদিও তথ্য পাব পাৰা। প্ৰথমে এড্ৰেছ বাৰত www.naukri.com টাইপ কৰক। আপুনি বিচৰা চাকৰি, ধৰক পদবী, দক্ষতা, ঠাই, চাকৰি ধৰণ আৰু দৰমহাৰ ওপৰত ভিত্তি কৰিও বিচাৰিব পাৰে। আপুনি হোম পেজৰ তলত থকা অন্যান্য চাকৰিও বিভিন্ন ধৰণে বিচাৰিব পাৰে। আপুনি যদি নিয়োজকৰ খবৰ বিচাৰে তেতিয়া চাৰ্জ ৰিক্ৰুইটাৰ্ছৰ বুটামলৈ যাওক। আকৌ বিচাৰিবৰ বাবে ফিল্টাৰ আৰু মোৰ ব্যৱহাৰ কৰক। আপুনি যদি আপোনাৰ ৰিজিউম দিব বিচাৰে তেন্তে হোম পেজৰ পোষ্ট ৰিজিউম টেবলৈ যাওক আৰু ৰিজিউম সম্পূৰ্ণ কৰক, প্ৰয়োজনীয় তথ্য পাতি দি আৰু আপলোড কৰক। আপুনি যদি লগ ইন বা পঞ্জীয়ন কৰিব বিচাৰে জব চিকাৰ লগ ইন টেবলৈ যাওক আৰু লগ ইন কৰক। ৱেবছাইটৰ অন্যান্য সুবিধা গ্ৰহণ কৰিবলৈ যেনে ৰিজিউম লিখা, প্ৰফাইল বৃদ্ধি কৰা আৰু নিয়োজকক বিচাৰক বা কেৰিয়াৰ উপদেশ লওক ফাষ্ট ফৰৱাৰ্ড টেবলৈ গৈ। শিক্ষা সম্বন্ধীয় তথ্য জানিবলৈ লাৰ্ণিং টেবলৈ যাওক। এই অংশটোৱে আপোনাক বিভিন্ন মহাবিদ্যালয়ৰ পাঠ্যক্ৰমৰ ভাৰত তথা বিদেশৰো জানিব পাৰে। ruralnaukri.com ৱেবছাইটেদি চাকৰি বিচাৰিবলৈ প্ৰথম ধাপ www.ruralnaukri.comলৈ যাওক। যাতে চাকৰিৰ তথ্য পাব পাৰে ইমেইলৰ যোগেদি তাৰ বাবে এমপ্লয়ী ৰেজিষ্ট্ৰেশ্যনত পঞ্জীয়ন ব্যৱহাৰ কৰি।
যদি আপুনি নিজে পঞ্জীয়ন কৰিব বিচাৰে তেতিয়া ৱেবছাইটৰ বাওঁফালে থকা মেম্বাৰ লগ ইনত লগ ইন কৰক আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ড দি। শেহতীয়া চাকৰি সম্বন্ধে বিতংভাৱে জানিবলৈ ভেকেশ্যন টেবলৈ যাওক য'ত পদবী, অনুষ্ঠান আৰু ঠাইৰ চাকৰিৰ সৈতে সম্বন্ধ দিয়া থাকিব। কেৰিয়াৰ বা মক ইণ্টাৰভিউ, কাউন্সেলিং আৰু বিজ্ঞাপন ৰিজিউমৰ সুবিধা সম্বন্ধে জানিবলৈ এমপ্লয়ী ছাৰ্ভিচৰ অংশলৈ যাওক যিটো ৱেবছাইটৰ সোঁফালে দিয়া থাকিব। এতিয়া মুম্বাইত কম্পিউটাৰ চালকৰ চাকৰি বিচাৰিবৰ বাবে www.naukri.com ৱেবছাইট ব্যৱহাৰ কৰক। প্ৰথম স্তৰ www.naukri.com খোলক। দ্বিতীয় স্তৰ কীবোৰ্ডত কম্পিউটাৰ অপাৰেটৰ খোলক আৰু লোকেশ্যন ফিল্ডত মুম্বাই লিখক। তৃতীয় স্তৰ চাৰ্জ ক্লিক কৰক, আপোনাৰ বিচৰা ফলাফল দেখুৱাব। এতিয়া মই নিশ্চিত যে তুমি কৃষি আৰু শিক্ষা সম্বন্ধীয় যিকোনো তথ্য ইণ্টাৰনেটৰ সহায়েৰে বিচাৰিব পাৰিবা। গীতা, আমি কেনেদৰে ইণ্টাৰনেটৰ সহায়েৰে বিজুলী বা টেলিফোনৰ বিল প্ৰদান কৰিব পাৰো? নিশ্চয়, আপুনি তেনে বিল ইণ্টাৰনেটৰ সহায়েৰে প্ৰদান কৰিব পাৰে। কেনেদৰে কৰে মই আপোনাক দেখুৱাও। উপযোগী সেৱা যেনে বিজুলী, টেলিফোন, পানী, গেছ ইত্যাদি যিবোৰৰ স্থাপন কৰোঁতে ব্যয়বহুল সাধ্য হয় উৎপাদন আৰু বিতৰণ কৰাত। সমগ্ৰ পৃথিৱীজুৰি কিছুমান এজেঞ্চিয়ে এনে কাগজবিহীনই পেমেণ্টৰ সুবিধা দি আহিছে। ই মানুহৰ জীৱন সহজ কৰি তুলিছে, কিয়নো মানুহে ঘৰত বহিয়ে অনলাইন বিল পেমেণ্ট কৰিব পাৰে। ইলেক্ট্ৰনিক পেমেণ্ট কৰাৰ কিছুমান সুবিধা হ'ল, যাত্ৰাৰ সময় বচায় আৰু দীঘল শাৰীৰ পৰা ৰক্ষা কৰে, বিল হেৰুৱাৰ কোনো সম্ভাৱনা নাথাকে, শেষ সময়লৈ বিল পে কৰিব পাৰি, 24 ঘণ্টাই বিল পে কৰিব পাৰি, বিলৰ মূল্য চাব পাৰি পেমেণ্ট কৰাৰ আগতেই। প্ৰায়বোৰ বিজুলীৰ সুবিধা প্ৰদান কৰা কোম্পানীয়ে অনলাইন বিল পেমেণ্ট কৰাৰ সুবিধা প্ৰদান কৰে। যেনে ধৰক, আপুনি দিল্লীত বসবাস কৰে আৰু BSSE ৰাজধানীয়ে আপোনাক বিজুলী যোগান ধৰে, তেতিয়া আপুনি তেওঁলোকৰ ৱেবছাইট চাব পাৰে বিজুলী যোগান ধৰিবলৈ। সেইদৰে আপুনি সেৱা প্ৰদান কৰা কোম্পানীৰ ৱেবছাইটত লগ ইন কৰিও বিজুলী বিল পে কৰিব পাৰে। তলত কিছুমান গুৰুত্বপূৰ্ণ বিজুলীৰ সুবিধা প্ৰদান কৰা কোম্পানীৰ তালিকা দিয়া হ'ল। BSES দিল্লীৰ বিজুলী বিল কিদৰে দিয়ে দেখুৱাওঁ আহক। BSES দিল্লীৰ ৱেবছাইটলৈ যাওক, www.bsesdelhi.com। এতিয়া পেমেণ্ট অপচনলৈ যাওক আৰু বাছি লওক ছিলেক্ট ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, নেট বেংকিং অপচন আৰু অনলাইন পেমেণ্ট কৰক। নিৰ্দেশাৱলী মনোযোগেৰে পঢ়ক আৰু ক্লিক কৰক পে' নাও অপচন। এতিয়া CA নাম্বাৰ খালী ঠাইত লিখক, আপোনাৰ কাগজৰ ইলেক্ট্ৰিচিটি বিলৰ ওপৰৰ সোঁকোণত পাব CA নাম্বাৰ, গো বুটামত ক্লিক কৰক। পেমেণ্টৰ পেজ ওলাব। পেমেণ্টৰ মাধ্যম বাছি লওক ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড। এবাৰ বাছি লোৱাৰ পাছত ক্ৰমে আগবাঢ়ি যাওক। আপুনি ক্ৰেডিট কাৰ্ড বাছি ল'লে, বাইদেউ আমি আমাৰ মোবাইল ফোন অনলাইন ৰিচাৰ্জ কৰিব পাৰোনে? হয়, নিশ্চয় পাৰো। আপোনাৰ প্ৰিপেইড মোবাইল নাম্বাৰ ৰিচাৰ্জ কৰিবলৈ এই প্ৰণালী ব্যৱহাৰ কৰক। ৰিচাৰ্জ ইট নাওৰ ৱেবছাইটলৈ যাওক। এতিয়া মোবাইল অপচনত ক্লিক কৰক আৰু সেৱা প্ৰদান কৰোতা বাছি লওক অপচনৰ পৰা। ইয়াৰ পাছত মোবাইল নাম্বাৰ দিয়ক আৰু টিপক কণ্টিনিউ বুটাম। অপচন দুটাৰ পৰা প্লেন বাছি লওক আৰু ৰিচাৰ্জৰ পৰিমাণ লিখক আৰু কণ্টিনিউ বুটাম প্ৰেছ কৰক। এতিয়া আপোনাৰ মোবাইল সম্বন্ধীয় তথ্য দেখুৱাব, মিলাই চাওক আৰু তিনিটা অপচনৰ পৰা এটা বাছক আৰু প্ৰেছ কৰক। যদি আপুনি পঞ্জীকৃত ব্যৱহাৰকাৰী নহয়, প্ৰেছ কৰক কণ্টিনিউ এজ গেষ্ট। পঞ্জীকৃত হলে ছাইন ইন বুটাম ক্লিক কৰক। ৰেজিষ্টাৰ বুটাম টিপক যদি আপুনি পঞ্জীকৰণ কৰাব বিচাৰে। যদি আপুনি কণ্টিনিউ এজ এ গেষ্ট বুটাম প্ৰেছ কৰিছে, তেন্তে এখন কাষৰীয়া স্ক্ৰীণ দেখুৱাব। এতিয়া আপোনাৰ তথ্য দিয়ক আৰু 26 বুটাম প্ৰেছ কৰক। এতিয়া এটা পেমেণ্ট অপচন বাছি লওক। এটা অপচন ক্লিক কৰাৰ পাছত এখন ড্ৰপ ডাউন বক্সৰ লিষ্ট ওলাব। আপোনাৰ বেংক বাছি লওক আৰু টিপক কণ্টিনিউ বুটাম।
এতিয়া পেমেণ্টৰ সাৰাংশ ওলাব। চাই লওক আৰু প্ৰচিড বুটাম ক্লিক কৰক। এতিয়া আপুনি পেমেণ্ট গেটৱেলৈ নিৰ্দেশ হ'ব। আপোনাৰ বেংক বাছি লওক, আপোনাৰ প্ৰয়োজনীয় পৰিমাণ প্ৰদান কৰক, আপোনাৰ ইউজাৰ নাম আৰু পাছৱৰ্ড দি। ৰোহন, এতিয়া তুমি নিজে চেষ্টা কৰা তোমাৰ ফোন ৰিচাৰ্জ কৰিবলৈ www.rechargegetitnow.com ৱেবছাইটৰ যোগেদি। নিশ্চয় বাইদেউ। প্ৰথম স্তৰ, ৰিচাৰ্জ ইট নাও ৱেবছাইটত লগ ইন কৰক। দ্বিতীয় স্তৰ, চাৰ্ভিচ দিওঁতা বাছি লওক আৰু বৰ্ণনা লিখক। তৃতীয় স্তৰ, প্লেন টাইপ বাছক, ৰিচাৰ্জৰ পৰিমাণ ভৰক আৰু কণ্টিনিউ বুটাম টিপক। চতুৰ্থ স্তৰ, কণ্টিনিউ এজ গেষ্ট বাছক। পঞ্চম স্তৰ, আপোনাৰ মোবাইলৰ বিতং তথ্যজনক আৰু পেমেণ্টৰ অপচন বাছি লওক। ষষ্ঠ স্তৰ, আপোনাৰ বেংক বাছি লওক আৰু অনুদান দিয়ক। বা, আমি পোষ্টপেইড মোবাইলৰ বিল কেনেকৈ দিব পাৰোঁ? আমি পেটিএম ৱেবছাইটৰ ব্যৱহাৰ কৰি পোষ্টপেইড মোবাইলৰ বিল দিব পাৰোঁ। বাছ ইয়াৰ বাবে এইসমূহ পথ অনুসৰণ কৰিব লাগিব। পেটিএমৰ ৱেবছাইটলৈ যাওক, বিল পেমেণ্ট টেবলৈ যাওক, তাৰ পাছত ক্লিক কৰক মোবাইল টেবত। আপোনাৰ পোষ্টপেইড মোবাইল বিল পেমেণ্ট কৰক। ইয়াত আপোনাৰ মোবাইল নম্বৰ, অপাৰেটৰ আৰু বিলৰ পৰিমাণ দিয়ক। তাৰ পাছত ক্লিক কৰক প্ৰচিড বুটাম। এতিয়া পেমেণ্টৰ সাৰাংশ দেখাব। ক্লিক কৰক প্ৰচিড টু পে বুটাম। পেটিএমত চাইন ইন কৰক। যদি আপুনি নতুন, তেন্তে আপুনি একাউণ্ট খোলক আপোনাৰ ইমেইল বা মোবাইল নম্বৰ দি আৰু পেটিএমৰ পাছৱৰ্ডেৰে। স্ক্ৰীনৰ বাওঁফালে থকা অপচনৰ তালিকাৰ পৰা ব্যৱহাৰ কৰি পেমেণ্ট দিয়ক। এবাৰ আপুনি পেমেণ্ট শেষ কৰাৰ পাছত আপোনাৰ মোবাইল নাম্বাৰ সফলভাৱে ৰিচাৰ্জ হ'ব। অ, আমাৰ কেবল টিভিৰ বিল ইণ্টাৰনেটৰ যোগেদি দিব পাৰি নে গীতা? হয় খুৰাদেউ, পাৰে। ৰিচাৰ্জ ইট নাওৰ ৱেবছাইটৰ যোগেদি কিদৰে ডি টি এইচ ৰিচাৰ্জ কৰে দেখুৱাওঁ। www.rechargegetitnow.com-ৰ ৱেবছাইট যাওক। ইয়াত অনলাইন ৰিচাৰ্জ অংশত তিনিটা অপচন দেখুৱাব। আপোনাৰ ডি টি এইচ ৰিচাৰ্জ কৰিবলৈ বুটামত ক্লিক কৰা আৰু আপোনাৰ সেৱা লিখা। ধৰক কাটাস্কাই আপোনাৰ সেৱা দিওঁতা। আপোনাৰ ছাবস্ক্ৰাইবাৰৰ আই ডি দি কণ্টিনিউ ক্লিক কৰক। এতিয়া টাটাস্কাইৰ প্লেন টেবল ওলাব। ৰিচাৰ্জৰ পৰিমাণ দি বিশেষ পেক এক্টিভেট কৰক আৰু প্ৰেছ কৰক কণ্টিনিউ। এতিয়া আপোনাৰ ডি টি এইচ সম্বন্ধীয় তথ্য দেখুৱাব। মিলাই চাওক আৰু তিনিটা অপচনৰ পৰা প্ৰেছ কৰক। আপুনি আগতেই পঞ্জীয়ন কৰা আৰু এতিয়া কৰিব নিবিচাৰে, তেন্তে প্ৰেছ কৰক কণ্টিনিউ এজ এ গেষ্ট। পঞ্জীকৃত হলে চাইন ইন বুটাম প্ৰেছ কৰক। নতুন হলে পঞ্জীয়ন কৰিবলৈ ৰেজিষ্টাৰ বুটাম টিপক। কণ্টিনিউ এজ এ গেষ্ট বুটাম প্ৰেছ কৰক। এখন কাষৰীয়া স্ক্ৰীণ দেখুৱাব। এতিয়া আপোনাৰ তথ্য দিব আৰু ছাবমিট বুটাম প্ৰেছ কৰিব। এতিয়া পেমেণ্টৰ অপচন বাছি লওক। এটা অপচন ক্লিক কৰাৰ পাছত এখন ড্ৰপ ডাউন বক্সৰ তালিকা ওলাব। আপোনাৰ বেংক বাছি লৈ কণ্টিনিউ বুটাম টিপক। পেমেণ্টৰ সাৰাংশ দেখুৱাব। মিলাই চাওক, প্ৰচিড বুটাম ক্লিক কৰক। এতিয়া আপোনাক আপোনাৰ বেংকৰ পেমেণ্ট গেটৱেলৈ লৈ যোৱা হ'ব আৰু ডেবিট কাৰ্ডৰ তথ্য দি প্ৰয়োজনীয় পৰিমাণ প্ৰদান কৰক। মই আশা কৰিছো যে এইটো আপোনাৰ বাবে সহজ হৈ যাব, অনলাইন বিল দিয়া আৰু মোবাইল ৰিচাৰ্জ কৰা। নিশ্চয় বাইদেউ, এইটো বৰ সহায়ক হ'ব। হয় গীতা, এই জ্ঞানে মোৰ বহুত সময় বচাই দিলে। বৰ ভাল কথা। আহক এতিয়া এক্টিভিটিলৈ যাওঁ যাতে আমাৰ মনত ৰৈ যায়। গীতা, তুমি মোক ৰেল টিকেট কিদৰে অনলাইন বুক কৰে দেখুৱাব পাৰিবা নেকি? নিশ্চয় খুৰাদেউ, এতিয়া আপুনি ঘণ্টাকে ঘণ্টা শাৰী পাতিব নালাগে ৰেলৰ টিকট বুক কৰিবৰ বাবে। আই আৰ চি টি চি ৱেবছাইটৰ যোগেদি ৰেলৰ টিকেট অনলাইন বুক কৰিব পাৰি। প্ৰথমে ৱেব ব্ৰাউজাৰ খোলক আৰু এড্ৰেছ বাৰত টাইপ কৰক www.irctc.co.in। আপোনাৰ ইউজাৰ নেম আৰু পাছৱৰ্ড দি লগ ইন কৰক। নোট, আপুনি যদি ব্যৱহাৰকাৰী নহয় তেন্তে চাইন আপ লিংকত যাওক আৰু ইউজাৰ নাম আৰু পাছৱৰ্ড দিয়ক। এবাৰ লগ ইন কৰিলে এই পেজখন ওলাব। আপোনাৰ ৰেলৰ টিকট বুক কৰিবলৈ প্লেন মাই ট্ৰেভেল অংশত ড্ৰপ ডাউন অপচন ফ্ৰমত ক্লিক কৰক।
ইয়াত আপুনি উঠিবলগীয়া ষ্টেচনৰ অপচনৰ পৰা টুত যাবলগীয়া ষ্টেচনলৈ তালিকাৰ পৰা বাছক বা টাইপ কৰক। উদাহৰণ হিচাপে আপুনি যদি বেংগালুৰুৰ পৰা ফ্ৰম আৰু চেন্নাইলৈ যাব বিচাৰে টুলৈ আপুনি ষ্টেচনৰ কোড টাইপ কৰিব পাৰে। তাৰিখৰ অংশৰ কেলেণ্ডাৰৰ পৰা তাৰিখ বাছি লওক। এতিয়া টিকট টাইপলৈ যাওক আৰু দুটা অপচনৰ পৰা বাছি লওক ই টিকট আৰু আই টিকট। ই টিকেট হল ইলেক্ট্ৰনিক টিকেট যিটো আপুনি প্ৰিণ্ট কৰিব আৰু আই টিকট আপোনাৰ শাৰীৰিকভাৱে অনলাইন বুকিং হোৱাৰ পাছত দিয়া হ'ব। এতিয়া কোটা ফিল্ডত এটা অপচন বাছি লওক। ইয়াত তিনিটা অপচন থাকে, সাধাৰণ, তৎকাল আৰু লেডিজ। জেনেৰেলত যিকোনোৱে যাত্ৰা কৰিব পাৰে। তৎকাল টিকেট ৰেল যোৱাৰ এদিন আগত বুক কৰিব পাৰি আৰু লেডিজ কোটা মহিলাৰ বাবে সংৰক্ষিত। ফাইন ট্ৰেইন বুটামত ক্লিক কৰক। ক্লিক কৰিলে আপোনাৰ ইচ্ছা অনুযায়ী ৰেলৰ তালিকা ওলাব। যাত্ৰা কৰিব বিচৰা প্ৰয়োজনীয় ৰেলখনত ক্লিক কৰক। ই আপোনাক ৰেল সম্বন্ধীয় আৰু টিকেটৰ অৱস্থা ষষ্ঠবাৰ দেখুৱাব। বুক অপচনত ক্লিক কৰক। ই আপোনাক পেজলৈ নিৰ্দেশ কৰিব য'ত ভ্ৰমণ বিচৰা যাত্ৰীৰ প্ৰয়োজনীয় তথ্য দিব লাগিব। এটা ই টিকেটত ছজন ব্যক্তিয়ে ভ্ৰমণ কৰিব পাৰে। বাকচত লিখক আৰু নেক্সট বুটামত ক্লিক কৰক। এতিয়া আপুনি আপোনাৰ আৰক্ষণৰ বৰ্ণনা পাব। বিচাৰ কৰক আপোনাৰ তথ্যৰ সৈতে দেখুওৱাখিনি হৈছে নে নাই। ই আপোনাক কোটা আৰু টিকেটৰ টকাৰ পৰিমাণ দেখুৱাব, লগতে সেৱা কৰ, মেক পেমেণ্টত ক্লিক কৰক ধনৰ পৰিমাণ দিবলৈ। এতিয়া মেক পেমেণ্ট ব্যৱহাৰ কৰক যিকোনো অপচনৰ সৈতে। পেমেণ্টৰ মাধ্যম বাছি লৈ প্ৰয়োজনীয় বেংক বাছি লওক আৰু ই আপোনাক স্বয়ংক্ৰিয়ভাৱে সেই বেংকৰ পেমেণ্ট পেজলৈ লৈ যাব। সফল ট্ৰেঞ্জেকশ্যনৰ পাছত আপোনাক স্বয়ংক্ৰিয়ভাৱে IRCTC ৱেবছাইটলৈ লৈ যোৱা হ'ব আৰু আপোনাৰ টিকট বুক হৈ যাব। আপোনাৰ টিকটৰ প্ৰিণ্টআউট উলিয়াই লওক আৰু হিন্দী বা ইংৰাজীত আৰু ছবি থকা প্ৰমাণপত্ৰৰ সৈতে ৰাখি থওক। খুৰাদেউ, আপুনি দিল্লীৰ পৰা পাটনালৈ শ্লিপাৰ ক্লাছৰ ৰেলৰ টিকট বুক কৰক IRCTC ৱেবছাইটত। অঁ, হয়তো মই নিজে কৰিব পাৰিম এতিয়া। প্ৰথম স্তৰ IRCTC ৱেবছাইটলৈ গৈ আপোনাৰ একাউণ্ট লগ ইন কৰক। দ্বিতীয় স্তৰ, আপোনাৰ যাত্ৰাৰ বিতং তথ্য লিখক। ফ্ৰমত নিউ দিল্লী আৰু সেইদৰে টুত পাটনা লিখক যাত্ৰাৰ দিন বাছি লওক। তৃতীয় স্তৰ, ছিলেক্ট বুটাম ক্লিক কৰি ৰেলৰ অৱস্থা জানক তালিকাৰ পৰা। চতুৰ্থ স্তৰ, বুক নাও ক্লিক কৰক আৰু যাত্ৰীৰ বিতং তথ্য জানক। পঞ্চম স্তৰ, মোবাইল নম্বৰ আৰু কাপচা কোড লিখক। ষষ্ঠ স্তৰ, নেক্সট বাছি লওক আৰু পেমেণ্টৰ অপচন দেখুৱাব। সপ্তম স্তৰ, আপোনাৰ পচন্দৰ পেমেণ্টৰ অপচন বাছি লওক আৰু পেমেণ্ট কৰক। বাইদেউ, আমি ৰেল টিকট মোবাইলৰ পৰা ইণ্টাৰনেটৰ সহায়েৰে বুক কৰিব পাৰোনে? হয় ৰোহন, তুমি ৰেলৰ টিকট বুক কৰিব পাৰা মোবাইল ফোন বা টেবলেটৰ জৰিয়তে। IRCTCয়ে এপ বিনামূলীয়া ডাউনলোড কৰিব পাৰি এণ্ড্ৰইড বা উইণ্ড'জ ফোনত। এই প্ৰণালীকেইটা ব্যৱহাৰ কৰক এণ্ড্ৰইড ফোনৰ এপৰ বাবে। প্লে ষ্টোৰৰ পৰা IRCTC এপ ডাউনলোড কৰা। এপ খোলক আৰু লগ ইন কৰক ইউজাৰ নেম আৰু পাছৱৰ্ড দি। লগ ইন সফল হলে এনেদৰে দেখুৱায়। টিকেট বুক কৰিবৰ বাবে বুক টিকট বা অনুসন্ধান অপচনলৈ যাওক। এতিয়া প্লেন মাই ট্ৰেভেল অপচনলৈ যাওক য'ত আপোনাৰ প্ৰয়োজনীয় তথ্য ওলাব, যেনে ধৰক যাবলগীয়া ষ্টেচন, যোৱাৰ তাৰিখ আৰু শ্ৰেণী, কোটা আৰু টিকেটৰ টাইপ। তলত দিয়া ৰেলৰ তালিকা বাছক। ৰেলৰ এখন তালিকা ওলাব, আপোনাৰ প্ৰয়োজন অনুসাৰে যিকোনো একোটা অপচন বাছক। এতিয়া যাত্ৰী ফৰ্ম ওলাব। এড পেছেঞ্জাৰ ক্লিক কৰক আৰু যাত্ৰীৰ তথ্য দিয়ক। এড বুটাম টিপি যাত্ৰীৰ তথ্য লিখক। মেছেজ দেখাব, পেছেঞ্জাৰ ছাকচেছফুলি এডেড। কণ্টিনিউ বুটাম ক্লিক কৰক যাত্ৰাৰ বৰ্ণনা আৰু টিকেটৰ পৰিমাণ জানিবলৈ। এতিয়া যাত্ৰাৰ বৰ্ণনা আৰু টিকেটৰ ধনৰাশি দেখুৱাব। তথ্যবোৰ চাওক আৰু ক্লিক কৰক মেক পেমেণ্ট বুটাম পেমেণ্ট কৰিবলৈ। বিশেষ মোড অফ পেমেণ্ট আৰু বেংক ক্লিক কৰাৰ পাছত ই আপোনাক স্বয়ংক্ৰিয়ভাৱে বেংকৰ পেমেণ্ট পেজলৈ লৈ যাব। সফল আমি বাৰু বাছ টিকেট অনলাইন বুক কৰিব পাৰোনে? নিশ্চয়, তেনেকুৱা বহুতো এজেঞ্চি আছে য'ত তুমি বাছ টিকেট বুক কৰিব পাৰা। অনুগ্ৰহ কৰি মোক দেখুৱাওক।
প্ৰথমে কিছুমান অনলাইন পৰ্টেল বিচাৰিব লাগিব এনে সুবিধা দিয়া। তেনেকুৱা অনলাইন পৰ্টেল কিছুমান হ'ল য'ত আপুনি টিকেট বুক কৰিব পাৰে, redbus.in, travelyari.com, bookbusnow.com, abhibus, seatselect.in, simplybus, igoeasy.in, ইয়াৰ ভিতৰত redbus.inৰ সৰ্বাধিক 65% বজাৰ অংশ আছে। ৰেডবাছত কিদৰে বুক কৰে ক্ৰমে জানক। প্ৰথমে লগ ইন কৰক। এতিয়া ফ্ৰম টু আৰু ডেট অফ জাৰ্ণি বাছক আৰু ক্লিক কৰক চাৰ্চ বাছ অপচনত। এতিয়া বিচৰা হিচাপে ফলাফল দেখুৱাব আৰু আসনৰ স্থিতি দেখুৱাব। ফলাফল বিচাৰক বাছৰ ধৰণ, ব্যৱস্থা, উঠিবলগীয়া আৰু নমাৰ স্থল চাই। আসন চাওক, বুক কৰিলে ক্লিক কৰক। আসনত আৰু বৰ্ডিং ড্ৰপ স্থান বাছক আৰু কণ্টিনিউ বুটাম টিপক। এতিয়া ব্যক্তিগত তথ্য দিয়ক। কেছ কুপন বা অফাৰ কোড ব্যৱহাৰ কৰক। এতিয়া অনলাইন পে' কৰক ৱেবছাইটত দেখুওৱাৰ দৰে পেমেণ্টৰ মাধ্যমেদি। ডেবিট কাৰ্ড অথবা ক্ৰেডিট কাৰ্ডৰ দ্বাৰা ভুগতান কৰিবৰ বাবে এয়া উইণ্ড' আছে। এইখন উইণ্ড'ত নেট বেংকিঙেৰে পেমেণ্ট কৰিব পাৰি। এতিয়া দিল্লীৰ পৰা হৰিদ্বাৰলৈ বাছ টিকেট ৰেড বাছৰ ৱেবছাইটেৰে বুক কৰা। হয়, মই চেষ্টা কৰো দিয়া। প্ৰথম স্তৰ, ৰেড বাছৰ ৱেবছাইটলৈ যাওক। দ্বিতীয় স্তৰ, ফ্ৰমত লিখক দিল্লী আৰু টুত লিখক হৰিদ্বাৰ। তৃতীয় স্তৰ, যাত্ৰাৰ তাৰিখ লিখক। চতুৰ্থ স্তৰ, চাৰ্চ বাছেছত ক্লিক কৰক আৰু বিভিন্ন বাছৰ তথ্য দেখুৱাব। পঞ্চম স্তৰ, আপুনি বিচৰা বাছত ভিউ ছিটছত ক্লিক কৰক। ষষ্ঠ স্তৰ, আসন বাছি লওক আৰু প্ৰয়োজন হলে বৰ্ডিং পইণ্ট বাছি লওক। সপ্তম স্তৰ, কণ্টিনিউ বুটামত ক্লিক কৰক, ফৰ্ম এখন দেখুৱাব। অষ্টম স্তৰ, আপোনাৰ ব্যক্তিগত তথ্য জনাওক আৰু পেমেণ্ট অপচনলৈ গতি কৰক। নৱম স্তৰ, পেমেণ্ট কৰক আৰু আমি ফোনতো ইণ্টাৰনেটৰ সহায়েৰে ৰেড বাছত টিকট বুক কৰিব পাৰোনে? নিশ্চয় পাৰা। তাৰ বাবে ফোনত ৰেড বাছৰ এপ ইনষ্টল কৰা এনেদৰে। প্লে ষ্টোৰলৈ যোৱা আৰু ৰেড বাছৰ এপ বিচাৰা আৰু তোমাৰ স্মাৰ্টফোনত ইনষ্টল কৰা। শেষ হোৱাৰ পাছত বুকিঙৰ প্ৰচেছ আৰম্ভ কৰা। এতিয়া যাত্ৰাৰ আদি বা লক্ষ্যস্থান ফৰ্ম বা টুত ভৰাওক। এবাৰ যাত্ৰাৰ আদি আৰু লক্ষ্যস্থান ভৰোৱাৰ পাছত তাৰিখ পাছক কেলেণ্ডাৰৰ পৰা আৰু চাৰ্চ পাছত ক্লিক কৰক। এতিয়া যিকোনো অপচন বাছক আপুনি বিচৰা অনুযায়ী। এতিয়া আসন বাছক আৰু বৰ্ডিঙৰ তথ্য লওক আৰু ক্লিক কৰক কণ্টিনিউ বুটামত। এতিয়া আপোনাৰ যোগাযোগ ভৰাওক নাম, ইমেইল আইডি, ফোন নাম্বাৰ, বয়স আৰু লিংগ আৰু ক্লিক কৰক কণ্টিনিউ বুটামত। পেমেণ্টৰ অপচন বাছি লৈ পেমেণ্ট কৰক। এনেদৰে তুমি বাছৰ টিকেট বুক কৰিব পাৰা। ধন্যবাদ বাইদেউ, এই জ্ঞানখিনি মোৰ বাবে বৰ সহায়ক হ'ব। নিশ্চয়, এতিয়া এক্টিভিটি চাওঁ। গীতা, আমাৰ গাঁৱৰ মানুহবোৰে চৰকাৰৰ নতুন নতুন স্কিমবোৰৰ বিষয়ে গম নাপায়। ভাৰত চৰকাৰে ই গভৰ্নেন্সক সাক্ষাৎ ৰূপ দিবলৈ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে বহুতো অনলাইন তথ্য আৰু সেৱা প্ৰদান কৰিছে। আপুনি ইণ্টাৰনেট ব্যৱহাৰ কৰি এই ছাইটসমূহ চাব পাৰে।